ডাইনা হাতটো লগতে যাব মানে এই বস্তুটো লগতে যাব ইয়াৰ পৰা হাতটো ৰিলিজ হৈ কিনে ইয়াত গুচি আহিব আৰু ই আগত গুচি যাব এইটো ড্ৰয়িংটো চেভ কৰিব দিছে তেখেতে অ'কে এগেইন ইয়াৰ পৰা টিকক ৰেডি ওৱান মেৰেলি ৰেডি ওৱান ওৱান ইয়াত আহি যাব আপুনি আহি বুজিলা অঁ ৰেডি ওৱান মোৰ হ'লে হাত ইয়াত আহি যাব ডাইনা হাত ইয়াত বাই হাতটো ইয়াত গুচি যাব এইটো গুচি যাব বাওঁ হাত গুড ডাউন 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 গুড অঁ এগেইন ওৱান টু ওৱান টু অঁ এতিয়া কণ্টিনিউৱাছলি কৰিব হ কণ্টিনিউৱাছ কণ্টিনিউৱাছ এতিয়া এইটো হ'ল আপোনালোকৰ পিকক ইয়াৰ পৰা আহিব এলব' নাম কি নেক্সট হ'ব এতিয়া টাইগাৰ গ্ৰুপ এতিয়া আপোনালোকে যে কোৱা হৈছে শুই কম আগতে কি কৰি আছিলো প্ৰথমতে পাঁচ তাৰপিছত এক জব্দ হাই এলব' হাই
and Ulta.